হৈছে সেইকাৰণে ময়ে মন্ত্ৰীসভাৰ আসন পোৱাৰ নিচিনা হ'ল সেইকাৰণে ৰূপেশ গ'লা ডাঙৰীয়াকো এই আজি উপযুক্ত সন্মান জ্ঞাপন কৰাৰ কাৰণে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক অশেষ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ মোৰ দৃঢ় বিশ্বাস নতুন এটা ওৰ্জা লৈ এই মন্ত্ৰীসভাখনে আগন্তুক আৰু ডেৰ বছৰ দিনত অসমৰ ৰাইজৰ কাৰণে বহুখিনি উন্নয়নমূলক কাম কৰিব পাৰিব মনৰ আশা পূৰণ কৰিব পাৰিব আজি এই দিনটো অসমৰ বাবে মানে ঐতিহাসিক এটা দিন কৰি ৰ'ব যেন মোৰ বিশ্বাস মই মই বিধায়ক হিচাপে সমানে এজন মন্ত্ৰীৰ দৰে কাম কৰি থকা যেন নিচিনা মই উপলব্ধি কৰিছোঁ আৰু বৰ্তমান ভাৰতীয় জনতা পাৰ্টীৰ এজন বিধায়ক হৈ মানে মন্ত্ৰী আৰু বিধায়ক সমানে বুলি ক'লেও ভুল নহ'ব এনেধৰণৰ আমাৰ যিটো সন্মান আজি ডক্টৰ হেমন্ত বিশ্ব শৰ্মা চৰকাৰৰ দিনত আমি পাইছোঁ মই আজি চাৰিপাৰ বিধায়ক হৈ আছিলোঁ আগতে আৰু মানে কংগ্ৰেছৰ এই সন্মান এই মৰম বা এই আদৰ বা এনেধৰণৰ উন্নয়নমূলক কামৰ কাৰণে যিটো মানে অসমৰ সমৰ উন্নয়নৰ ক্ষেত্ৰত যিটো এটা গুৰুত্ব আৰোপ পাব লাগিছিলে বিধায়কসকলে কংগ্ৰেছজন দল নাপালে আৰু যাৰ কাৰণে কংগ্ৰেছ দলটো আজি প্ৰায় লাহে লাহে নিশেষ হ'ব ধৰিছে ভাৰতীয় জনতা পাৰ্টীৰ চিন্তাধাৰাই সুকীয়া আৰু সেই সুকীয়া চিন্তাধাৰাৰে আজি সুকীয়া এটা পদ্ধতিৰে কাম কৰি গৈ আছে মোৰ দিয়ক বিশ্বাস অসমৰ ভাল হ'ব চাওক কমলক্ষাঙৰীয়া এজন খুব বলিষ্ঠ এজন বিধায়ক খুব জনপ্ৰিয়তা তেখেতৰ সমষ্টিত তেখেতক সমষ্টি ওৱান জিৰ' এইট বুলি তেখেতক কোৱা যায় মানে ফোন কৰাৰ লগে লগে ওৱান জিৰ' এইটো দৰে তেওঁ আহি পেলাই উপস্থিত হয় খুব জনপ্ৰিয় বিধায়ক আৰু তেওঁ আমি আগৰ পৰাই আমি একে সময়ত মিলে আমাৰ মন মিলে আৰু তেওঁক তেওঁক ময়ো কৈছিলোঁ ভাৰতীয় জনতা পাৰ্টীত আহিব লাগে মুখ্যমন্ত্ৰী ডাঙৰীয়াক ইতিমধ্যে গামোচা পিন্ধাই তেখেতৰ নীতি আদৰ্শৰ প্ৰতি সমৰ্থন জনাইছিলে আৰু তেখেতো আহিব আৰু আৰু বহুত আৰু মই আকৌ ক'ব বিচাৰিম আগতো মই ভৱিষ্যতবাণী কৰিছিলোঁ মই যোগদান কৰোঁতে দুজন বিধায়ক আহিব এজন সুশান্ত বৰগোহাঁই ডাঙৰীয়া আহিছিল এতিয়া আকৌ ক'ব বিচাৰিছোঁ এজন দুজন খুব কমটি সময়তে কংগ্ৰেছ দল ত্যাগ কৰি ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰিব গৈ আছে নেকি একদম আশা কৰা নাই একো একদম আশা কৰা নাই একদম আশাৰ কাৰণে সেইকাৰণে মই হাঁহি আছোঁ নাই একদম কাৰণ মই জানো মই শাস্ত্ৰ ভাগৱত অকণমান পঢ়োঁ আৰু এইটোৱে গম পাইছোঁ উপযুক্ত সময়ত উপযুক্ত সন্মান তেৰাই দিব দাদা মানে নেদেখাজনে দিব ভগৱন্তে ঈশ্বৰ গুৰুজনাই দিব আৰু সেই বিশ্বাসতে আছো উপযুক্ত ভূপেন বৰা মানে প্ৰাৰ্থনা কৰিছো ভূপেন বৰা অহাব পাৰিলে এম এল এ ইলেকশ্যনটো একে তেওঁ একেৰাহে হাৰিয়ে আছে দুবাৰ লোকসভাত হাৰি আছে তেওঁৰ নেতৃত্বত উপ নিৰ্বাচনসমূহ পৌৰসভা নিৰ্বাচন যিকোনো নিৰ্বাচনে হাৰি হাৰি গৈয়ে আছে সেইকাৰণে তেওঁ যি দিনত আজি এটা দুখৰ দিন পাৰ কৰিছে কংগ্ৰেছে পাৰিলে তেওঁ অসৰ পঞ্চায়তৰ প্ৰেছিডেণ্টটো জিকক সেইটো কাৰণে প্ৰাৰ্থনা জনাইছোঁ ৰপাল আৰু কৌশিক ৰায় ডাঙৰীয়া খুব সক্ৰিয় বিধায়ক তেওঁলোক ভাৰতীয় জনতা পাৰ্টীৰ কাৰণে জ্যেষ্ঠ অৱদান আছে তেওঁলোকৰ তেওঁলোকক দুজনক সন্মান জনালে আৰু মোৰ একেই নামেৰে আৰম্ভণিত আৰ পি আৰ পি ৰূপেশ গোৱালাৰ ৰূপজ্যোতি ৰূপ অৰ্থাৎ মই ৰূপ বুলি বোলে ক'ব ক'ব পাৰি ময়ো মন্ত্ৰীসভাত আসন পোৱা যেন মোৰ কেতিয়াবা মোৰ অনুভৱ হৈছে সেইকাৰণে মই খুব আনন্দিত ৰূপেশ গলা ডাঙৰীয়া চাহ শ্ৰমিক এজন নেতা অসম চাহ মজু সংঘৰ সাধাৰণ সম্পাদক আৰু বিশেষকৈ লাইনৰ মাজত জন্ম গ্ৰহণ কৰা ৰূপেশ গলা ডাঙৰীয়াক আজি এই মন্ত্ৰীসভাত আসন দিয়াৰ লগে লগে চাহ জনগোষ্ঠীৰ লোকক এটা ডাঙৰ সন্মান জনোৱা চাহ শ্ৰমিকসকলৰ সন্তানক সন্মান জনোৱাৰ দৰে হৈছে সেইকাৰণে মই খুব আনন্দিত আৰু মই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক অভিনন্দন মই একেবাৰে আশা কৰা নাছিলোঁ মই একেবাৰে আশা কৰা নাছিলোঁ মই জানো মই ভগৱানৰ প্ৰতি খুব বিশ্বাস তেওঁ সময়ত উপযুক্ত সন্মান জনাব আৰু মোৰ বিশ্বাস মই সময়ত উপযুক্ত সন্মান